হুছেইন ডাঙৰীয়াতো হেমন্ত বিশ্ব ডাঙৰীয়াৰ ভাল বন্ধু হেমন্ত বিশ্ব ডাঙৰীয়া নিজে কোৱা আৰু বন্ধু মই নিজে দেখিছোঁ মই নিজে সাক্ষী তেখেতসকলে দুজন এঘাৰৰ পৰা ষোল্ললৈকে মই এঘাৰৰ পৰা মই বিধায়ক তেতিয়া এঘাৰৰ পৰা ষোল্ললৈকে তৰুণ গগৈ ডাঙৰীয়াৰ চৰকাৰ হেমন্ত বিশ্ব ডাঙৰীয়া ইয়াতে বহে আৰু ৰকিবুল হুছেইন ডাঙৰীয়া ইয়াতে বহে দুয়োজন একেবাৰে বন্ধু ৰাজ্যখন দুয়োজনেই চলায় তেতিয়া তৰুণ গগৈ ডাঙৰীয়া অলপ বয়স হৈছে আৰু এই দুয়োজনেৰে দপদপনি তেতিয়া চলে আৰু দুয়োজন ভাল বন্ধু আৰু এই এতিয়াও তেখেতসকলৰ বন্ধুত্ব আছে আৰু এই কথাটো মই নহয় ৰখিবুল হুছেন ডাঙৰীয়া নিজেও কয় বক্তব্যত যে মোৰ সেই বন্ধুজন মোৰ সেই বন্ধুজন তাৰমানে হেমন্ত বিশ্ব আৰু হেমন্ত বিশ্বই সেইটো কৈ দিলে যে মোৰ বন্ধু গতিকে তেখেতে জিকিলে ভালে পাব তেখেতে গতিকে হেমন্ত বিশ্ব ডাঙৰীয়াৰ ৰফী বুল হোচেন ডাঙৰীয়াক মই আৰু কি মাতিম তেখেতে হেমন্ত বিশ্ব ডাঙৰীয়াৰ লগত বন্ধুত্বটো বচাই ৰাখিছেই মুখ্যমন্ত্ৰী যদি এইবিলাক কৈয়ে থাকে তেখেতৰ মানে সপোন বাস্তৱায়িতো নহয় তেখেতে যিমান এঘাৰ বাৰ তেৰ যি কৈ নাথাকক কিয় মুখ্যমন্ত্ৰী ডাঙৰীয়া সেই কামবিলাক মানে চাকাৰ নহয় আৰু এ জি পিয়ে যিমান ভোট মানে ধুবুৰীত পাব তাতকৈ তিনিগুণ বেছি ভোট আমি ধুবুৰীত পাম এ জি পিয়ে যিমান ভোট পাব ইনশাল্লা তাতকৈ তিনিগুণ বেছি ভোট আমি পাম আৰু কংগ্ৰেছে যিমান ভোট পাব তাতকৈ ডবল ভোটৰ মানে ব্যৱধানত আমি জিকিম